দুপৰীয়াৰ খানা এনেকুৱাকৈ খালোঁ আজি। এয়া হৈছে চালাড, এয়া হৈছে লেচেৰা ভাজি, এয়া হৈছে আলু পিটিকা, এয়া হৈছে অমিতা ফুল আলু ভাজিছোঁ এনেকুৱাকৈ, আৰু এইটো হ'ল ঢেকীয়া ভাজি এনেকুৱাকৈ বনালোঁ। এয়া হৈছে ভাতকেৰেলা বিলাহী গ্ৰেভিকৈ বনাইছোঁ এনেকুৱাকৈ, আৰু এয়া হৈছে ভোল আৰু আলু গোটাই দিছোঁ, ভোলত আঞ্জা এনেকুৱাকৈ বনালোঁ। মোৰ আৰু ইমান চৰ্দি লাগি আছে, এই 2 দিন বাহিৰত ওলাই গ'লোঁ যে